ইয়াৰ কাৰণে বন্ধুসকল আপোনালোকে প্লেষ্ট'ৰ পৰা এটা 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 এপছ ডাউনলোড কৰিব লাগিব মই এপছটোৰ কথা পাছত ক'ম এনেকৈ পেজখন মুকলি হ'ব এপছটো অন কৰি দিয়াৰ পিছত ইয়াত দেখিছে আপোনালোকে তলত লিখা আছে অনলাইন পাৰ্চনেল ই এম আই লোনছ ফ্ৰম এক লাখৰ পৰা দু লাখলৈকে পাৰিব পাঁচ লাখলৈকে আপোনালোকে পাৰিব ভিডিঅ'টোৰ শেষত আপোনালোকে গম পাব নিশ্চয় ইয়াত আপোনালোকে লেংগুৱেজটো চিলেক্ট কৰিব ফাৰ্ষ্টতে লেংগুৱেজটো চিলেক্ট কৰি পেলাই কণ্টিনিউ যিটো অপশ্যন আছে তলত কণ্টিনিউ অপশ্যন পাব আপোনালোকে কণ্টিনিউ অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত নেক্সট পেজখন মুকলি হ'ব বন্ধুসকল এনেকৈ আপোনালোকে ইংলিছ লেংগুৱেজ অপশ্যনটোত ক্লিক কৰি কটিনিউ অশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকৈ আহিব আপোনালোকে নেক্সট যিটো অপশ্যন পাব নেক্সট অপশ্যনত ক্লিক কৰি এই ঘৰটোত ট্টিক কৰিব টিক কৰি একচেপ্ট কৰিব একচেপ্ট কৰাৰ পিছত ইয়াত লোকেশ্যনটো এলাও কৰিব এলাও কৰাৰ পিছত ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো বিচৰা হ'ব আপোনালোকে ইয়াত মোবাইল নম্বৰটো আপোনালোকৰ দি দিব যিটো আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত লিংক আছে সেই মোবাইল নম্বৰটো দি দি প্ৰচিডিত অপশ্যনত ক্লিক কৰিব ক্লিক করে দিয়ে ও টিপি আবার আপনাদের রেজিষ্টার্ড মোবাইল নম্বর যত নম্বর দিয়েছে তো অটি পি আসব চারিটা কোড আপনাদের চারটা কোডটো তো ইত্যাদ ফিল করেনে অটোমেটিক ফিল হয়ে যাবে অটোফিল দেখি আপনার অটোফিল ফার্স্ট টাইম আর লাস্ট টাইম আপনার ফার্স্ট টাইম টাইপ কৰিব প্রথম অঘর লাস্ট টাইম লাস্ট টাইম তো আপনার টাইপ কৰিব দেখিছে আপোনালোকে ইয়াত এনেকৈ অতি সহজতে ষ্টেপ বাই ষ্টেপ কৰি যাব আপোনালোকে ইয়াত ফাৰ্ষ্টতে আপোনালোকৰ ফাৰ্ষ্ট নেমটো টাইপ কৰিব তাৰপিছত আপোনালোকৰ ছেকেণ্ড নেমতা টাইটেলটো টাইপ কৰিব টাইপ কৰি পেলাই কণ্টিনিউ অপশ্যনত ক্লিক কৰিব ৰেফাৰেল ক'ডটো ইয়াত ফিল কৰিব নালাগে কণ্টিনিউ অপচনত ক্লিক কৰিলে হ'ল ইয়াৰ পাছত নতুনকৈ পেজখন মুকলি হ'ব ইয়াত দুটা অপশ্যন পাব এটা চেলাৰীত এটা চেল্ফ এমপ্লয়িত আধাৰ আপোনালোকে যিটো হয় সেইটোত ক্লিক কৰিব ছেল্ফ চেল্ফ এমপ্লয়ীত ক্লিক কৰিব যদি আপোনালোকৰ একো নকৰে বা চাকৰি নকৰে তেতিয়া চেল্ফ এমপ্লয়ী অপশ্যনটোত ক্লিক কৰিব যদি চেলাইড হয় বা চাকৰি কৰে তেতিয়া চেলাইড অপশ্যনটোত ক্লিক কৰিব ইয়াৰ পিছত এনেকৈ পে'জখন মুকলি হ'ব ইয়াত ডেট অফ বাৰ্থটো ফিল কৰিব আপোনালোকে শুদ্ধকৈ ডেট অফ বাৰ্থটো দিব শুদ্ধকৈ ডেট অফ বাৰ্থটো দিয়াৰ পিছত তলত পান কাৰ্ড নম্বৰটো দিব আপোনালোকৰ শুদ্ধকৈ দিব পান কাৰ্ড নম্বৰটো দি পেলাই কণ্টিনিউ যিটো অপশ্যন দেখিছে আপোনালোকে কণ্টিনিউ অপশ্যনটোত ক্লিক কৰি দিব কণ্টিনিউ অপশ্যনটোত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ ভেৰিফাই ডিজি উইথ ডিজি লকাৰ ডিজি লকাৰত আপোনালোকে ভেৰিফাই কৰিব লাগিব ভেৰিফাই উইথ ডিজিলকাৰ অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াত আধাৰ কাৰ্ড নম্বৰটো টাইপ কৰিব বন্ধুসকল যিহেতু আগত যদি আপোনালোকে ডিজিলকাৰত কৰি থৈছে আপোনালোকে সেইটো জানেই যদি ডিজিলকাৰত আপোনালোকে অন কৰি থৈছে ডিজিলকাৰ তেতিয়া অট'মেটিক ফিল হৈ যাব বন্ধুসকল অট'মেটিক সকলোখিনি হৈ যাব ইয়াৰ পিছত নেক্সট অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এটা অ' টি পি যাব অ' টি পিটো ইয়াত ফিল কৰিব আপোনালোকৰ যিটো মোবাইল নম্বৰ দিছে সেই মোবাইল নম্বৰটোত অ' টি পি যাব অ' টি পিটো আপোনালোকে ঘৰটোত ফিল কৰিব লাগিব বন্ধুসকল আৰু দহ মিনিট সময় থাকিব দহ মিনিটৰ ভিতৰতে আপোনালোকে কৰিব কৰি পেলাই ছাবমিট যিটো অপশ্যন আছে ছাবমিট অপশ্যনটোত ক্লিক কৰিব অ' টি পিটো আপোনালোকৰ যাব অলপ সময় ৱেইট কৰিব এই চাওক বন্ধুসকল অ' টি পি আহিলে নাইন নাইন জিৰ' ছিক্স ওৱান জিৰ' এনেকৈ অ' টি পিটো ফিল কৰি পেলাই ছাবমিট অপশ্যনটো ক্লিক কৰি দিব ছাবমিট অপশ্যনটো ক্লিক কৰাৰ লগে লগে এনেকৈ অ' টি পিটো ফিল কৰিব অ' টি পিটো ফিল কৰি পেলাই ছাবমিট যিটো অপশ্যন আছে ছামিট অপশ্যনটো ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল আপোনালোকে অলপ সময় খালে ৱেইট কৰিব কেতিয়াবা নেটৱৰ্কৰ প্ৰব্লেম হ'ব পাৰে আৰু যদি এনেকৈ চাওক বন্ধুসকল ইয়াত চিকিউৰিটি ক'ড বিচাৰিছে ছটা যিসকলে আগতে ডিজি লকাৰত ৰেজিষ্ট্ৰেশ্যন কৰি থৈছিলে ৰেজিষ্টাৰ কৰি থৈছিলে সেইসকলে নিশ্চয় জানে ডিজিলকাৰৰ পাছপৰ্ডটো কি হয় যদি আপোনালোকে কৰা নাই তেন্তে ডিজি লকাৰ প্ৰচেছখিনি নিজে কৰিব আপোনালোকে আগবাঢ়িব যদি কৰা নাই সকলো প্ৰচেছ নিজেই হৈ যাব বন্ধুসকল এতিয়া আকৌ ইয়াত এণ্টাৰ আধাৰ কাৰ্ড নম্বৰটো ফিল কৰিব লাগিব চাই নাপৰ কাৰণে ইয়াত আধাৰ কাৰ্ড নম্বৰটো টাইপ কৰি ডান অপশ্যনত ক্লিক কৰিব যদি পাছপৰ্টটো পাহৰি গৈছে ফ'ৰ গট মাইপিং অপশ্যনটোত ক্লিক কৰি পাছপৰ্টটো আকৌ বনাব পাৰিব ইয়াত ডান অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে সকলোখিনি ইয়াত আহি যাব আপোনালোকে ইয়াত এলাও অপশ্যনটোত ক্লিক কৰি এলাও কৰিব ইয়াত সকলোখিনি এনেকৈ শ্ব' কৰিব বন্ধুসকল আপোনালোকে কি ডকুমেণ্টছ দিছে আধাৰ কাৰ্ড আৰু পান কাৰ্ড দেখিছে আপোনালোকে যিহেতু ড্ৰাইভিং লাইচেন্স নাই দিয়ে আধাৰ কাৰ্ড আৰু পান কাৰ্ড দিছোঁ আপোনালোকে ড্ৰাইভিং লাইচেঞ্চো দিব পাৰে কেন বি এছ এছ যদি আপোনালোকৰ আছে পান কাৰ্ড আৰু আধাৰ কাৰ্ড দিয়াৰ পিছত এলা অপশ্যনটোত ক্লিক কৰিব মানে যিহেতু পান কাৰ্ড আধাৰ কাৰ্ড দিছোঁ ট্ৰিক কৰিব ট্ৰিক অলৰেডি হৈয়ে থাকে যদি নাই নহয় আপোনালোকে ট্ৰিক কৰিব ইয়াৰ পিছত ফেটছিং হ'ব বন্ধুসকল অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত ইয়াৰ আধাৰ হেজ বিন ছাকচেছফুলি ভেৰিফাইড ভি আ ডিজিলকাৰ এনেকৈ আহি যাব ইয়াত ডান অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াত এণ্টাৰ ইয়াৰ মন্থলি ইনকাম আপোনালোকৰ যিটো মন্থলি ইনকাম আছে ইনকামটো ইয়াত টাইপ কৰিব বন্ধু অকল থাৰ্টি থাউজেণ্ড টুৱেণ্টি থাউজেণ্ড টেন থাউজেণ্ড যি পাৰে আপোনালোকে দিব ইয়াত যিহেতু ইনকম প্ৰপ আপলোড কৰিব নালাগে ইয়াত যিটো হয় আপোনালোকৰ ৰেচিডেঞ্চ স্থায়ী মানে যিটো হয় পাৰ্চনেল নে ৰেণ্টেল নে পেৰেঞ্চিয়েল আপোনালোকৰ আদাৰ যিটো হয় আপোনালোকে দি দিব যদি আপোনালোকে মা দেউতাৰ লগত আছে তেতিয়া পেৰেঞ্চিয়েলটো দিব ইয়াত তাৰপিছত টিক কৰিব তলত টিক কৰাৰ পিছত ক্লিক করার পিছত কন্টিনিউ অপশনত ক্লিক করি ক্লিক করার পেছন এনেক পেজন মুি হোক কংগ্রেসলে দেখি আপনাদের ইউজার্স আনলক ফিউচার উইথ ফটক পে পিছত কন্টিনিউ তলত অপশন পাব কন্টিনিউ অপশনত ক্লিক ক্লিক ক্লিকার পিছত এনেক পেজখন মুকলি হবো ইয়াত প্রসিড যুত অপশন পাব প্রসিড অপশনত ক্লিক করি এনেক আপনাদের প্রসিড অপশনটা ক্লিক কর প্লেটফর্ম ফিজ এমাউন্ট ডিটেলস জিরো দেখিছে আপনাদের ইয়ার কারণে কোনো ফিজ পে নালাগে ইয়ার পিছন গিভ পারমিশন ফর কেমেৰা আপনাদের কেমেৰাটো অন করে কপি সেলফি আপলোড লাগিব আপনাদের এখন সেলফি আপলোড করে দিব কেমেৰাটো অন করার পিছন সেলফি আপলোড করার পিছতে আপোনালোকৰ লোনটার কারণে এপ্লাই করলে আবার মো যেহেতু বন্ধখল করব নিল মূর যেহেতু সিভিল স্কোর বন্ধুকাল মাইনাস হয়ে আছে উই ইয়ার সি দেখিছে আপনাদের উই কুড নট এ প্ৰিয়ৰ এপ্লিকেশ্যন ৰাইট নাও ডিউ টু আৱাৰ মিনিমাম ইলিজিবিলিটি ক্ৰাইটেৰিয়া দেখিলে আপোনালোকে ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিতৰত পৰা নাই যিহেতু আপোনালোকৰ নিশ্চয় পৰিব যদি চিভিল ভাল হৈছে আপোনালোকে চেলফিখন দি বাকী প্ৰচেছখিনি কৰি এপ্লাই কৰিব পাৰিব ফটো অলপ এপছটোৰ নাম হৈ গ'ল ফটক পে' ফাইনেন্সিয়েল উইলনেছ দেখিলে আপোনালোকে এইটোৱে ফটক পেটিকিলে বন্ধুসকল আপোনালোকে এপ্লাই কৰিব সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট ৰিয়েল হয় মোৰ যিহেতু চিভিল মাইনা হৈছে মই পোৱা নাই আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট পাব বন্ধুসকল বেলেগো পাইছে এপ্লাই কৰাৰ পিছত মই আপোনালোকক দেখিহে ভিডিঅ'টো বনাই দিছোঁ গতিকে ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই কৰিব লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ